নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই Cipliv-Z চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই Cipliv-Z চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, এই চিৰাপত কি কম্পজিশ্যন আছে, এই চিৰাপটো ব্যৱহাৰ কৰিলে কি বেনিফিটছ হ'ব, এই চিৰাপৰ মূল্য কিমান, এই চিৰাপৰ কোম্পানীৰ নাম কি, এই চিৰাপটো ব্যৱহাৰ কৰিলে কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, যিসকল লোকৰ শৰীৰ দুৰ্বল, দেখাত ক্ষীণ, শৰীৰ ফিটেড নহয়, সেইসকলৰ বাবে আজিৰ এই বিশেষ ভিডিঅ'। তো বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই থাকক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক অনুৰোধ জনাওঁ, যিসকলে প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটো চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, Cipliv-Z চিৰাপটোত মিক্স ফ্ৰুইট ফ্লেভাৰ আছে আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল কনচেপ্ট বায়োচান্স ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। এই চিৰাপটোৰ মূল্য হ'ল 154 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। বন্ধুসকল, এই চিৰাপত থকা কণ্টেণ্টসমূহ হ'ল ইয়াতে চাইপ্ৰহেপ্টাডাইন আৰু ট্ৰাইকলিন চাইট্ৰেট আছে। বন্ধুসকল, ইয়াতে চাইপ্ৰহেপ্টাডাইন 2 মিলিগ্ৰাম আছে আৰু ইয়াতে ট্ৰাইকলিন চাইট্ৰেট আছে 225 মিলিগ্ৰাম। বন্ধুসকল, Cipliv-Z চিৰাপটো 200 ml পেক হয় আৰু এই চিৰাপটো সাধাৰণতে যিসকল লোকৰ হজম শক্তি কম হয়, মুখৰ ৰুচি নাই, খাদ্য খাবলৈ মন নাযায়, এনেকুৱা কণ্ডিশ্যন হ'লে ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াত থকা চাইপ্ৰহেপ্টাডাইনে এণ্টিহিষ্টামিন ৰূপে কাম কৰে আৰু ট্ৰাইকলিন চাইট্ৰেটে লিভাৰ ইম্প্ৰুভমেণ্ট কৰাৰ বাবে সহায় কৰে। যদি কোনো লোকৰ লিভাৰৰ সমস্যা হয়, পেট ফুলি থাকে, পেটত বিষায়, কোনো খাদ্য খাবলৈ মন নাযায়, এনেকুৱা কণ্ডিশ্যন হ'লে আপোনালোকে এই Cipliv-Z চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, যদি কোনো লোকৰ শৰীৰ একেবাৰে দুৰ্বল, ক্ষীণ, দেখাত ভাল নালাগে, তেন্তে আপোনালোকে এই চিৰাপটো মাত্ৰ এমাহ ব্যৱহাৰ কৰক, আপোনাৰ এনেকুৱা সমস্যাৰ পৰা আৰাম পাব। যদি কোনো লোকৰ টোপনিৰ ভাৱ হয় কিন্তু টোপনি ঠিকমতে নহয়, এনেকুৱা কণ্ডিশ্যন হ'লেও আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় টোপনি ঠিকমতে হ'ব। তো বন্ধুসকল, ডাইজেষ্টিভ ছিষ্টেম ইম্প্ৰুভ কৰিবৰ বাবে এই চিৰাপটো ব্যৱহাৰ কৰা হয়। যদি কোনো লোকৰ হজম শক্তি কম হয় বা খাদ্য খালে বমি ভাৱ হয় বা হজম শক্তি একেবাৰে নহয়, পেট ফুলি হোৱাত থাকে, এনেকুৱা ধৰণৰ সমস্যা হ'লে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যদি কোনো লোকৰ ছালৰ ৰোগ আছে, যেনে এলাৰ্জিৰ ভাৱ হয় বা খুজুলি হয়, এনেকুৱা কণ্ডিশ্যন হ'লেও আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। এই চিৰাপটো বন্ধুসকল এডালৰ বাবে 10 ml কৈ দিনত 2 বাৰ খোৱাৰ আগতে ব্যৱহাৰ কৰিব আৰু 10 বছৰৰ পৰা 17 বছৰলৈকে আপোনালোকে 10 ml কৈ দিনত 2 বাৰ খোৱাৰ আগতে ব্যৱহাৰ কৰাব আৰু ল'ৰা ছোৱালীৰ কাৰণে 5 বছৰৰ পৰা 9 বছৰলৈকে আপোনালোকে 5 ml কৈ দিনত 2 বাৰকৈ খাবলৈ দিব। বন্ধুসকল, যিসকল লোকে গাড়ী চলায় বা ড্ৰাইভ কৰে, আপোনালোকে এই চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব, কাৰণ এই চিৰাপটোত ট্ৰাইকলিন চাইট্ৰেট আছে, যাৰ কাৰণে আপোনাৰ টোপনিৰ ভাৱ হ'ব পাৰে। তো বন্ধুসকল, গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত যদি ব্যৱহাৰ কৰিব বিচাৰে, তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি লৈ এই চিৰাপটো ব্যৱহাৰ কৰিব। তো বন্ধু বান্ধৱীসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ টোপনিৰ ভাৱ, মূৰ ঘূৰোৱা সমস্যা, ডায়েৰিয়া হোৱা আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে, তেন্তে আপোনালোকে এই Cipliv-Z চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এই চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব। ধন্যবাদ।